নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ এটা ইণ্টাৰেষ্টিং আবেলিলৈকে। আপোনালোকে চাগে মোৰ ডিঙিত গামোচা দেখি ভাবিছে মই অসমৰ কোনোবা এটা অনুষ্ঠানত আছোঁহি, আৰু সেই এইটো এটা নামঘৰত আছোঁহি। গতিকে দেখিব পাৰিছে চাগে মণিকূট আছে পিছফালে। বাট মই আপোনালোকক জনাওঁ, এই নামঘৰটো অসমত নহয়, মই উপস্থিত হৈছোঁহি, উপস্থিত আছোঁহি আজি শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক সমাজ বেংগালোৰ, বেংগালোৰৰ এটা নামঘৰত, যিটো নামঘৰ আমাৰ পৰিচালনা কৰে শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক সমাজে। আৰু সেই আৰু এটা কথা চাওক, মোৰ পিছফালে বহুতো ব্যক্তি বহি আছে, কোন হয় কি হয় এনেকৈ বহি আছে। কিন্তু মই আপোনালোকক জনাওঁ যে অহা 24 ছেপ্টেম্বৰত শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক সমাজ বেংগালোৰৰ সৌজন্যত এখন অসমীয়া ভাওনা দক্ষ যজ্ঞ প্ৰদৰ্শন হ'ব। গতিকে উক্ত ভাওনাখনৰ কাৰণেই উক্ত ব্যক্তিসকলে, ব্যক্তিসকল বুলি নকওঁ, উক্ত ভাৱৰীয়াসকলে ভাৱৰ আখাৰা কৰি আছে। গতিকে মই দেখাবলৈ চেষ্টা কৰিম আখাৰাৰ কিছু মুহূৰ্ত। গতিকে এয়া চাওক, আখাৰা চলি আছে সম্পূৰ্ণ। মই বেনাৰখন দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া হৈছে এইটো নামঘৰৰ পৰিৱেশ, প্ৰদৰ্শন কৰি থকা অৱস্থাত এটা দৃশ্য, ভাৱ প্ৰদৰ্শন কৰিছে এটা মুহূৰ্ত, ব্যক্তিতা কৰি দেখাইছোঁ। ইয়াত বহি থকা সকলোখিনি আটাইবিলাকে ভাৱৰীয়া হয়, গতিকে তেওঁলোকৰ ভাৱৰ কাৰণে তেওঁলোকে অপেক্ষা কৰি আছে। গতিকে মই সবিশেষ সময়ত ভাৱৰীয়াসকলৰ মতামত, তেওঁলোকৰ জজ কেনেকুৱা, তেওঁলোকে কি কেনেকৈ কৰিছে, রক্ত
গতিকে মই স্পেচিয়েলি আহ্বান জনাম বেংগালোৰত থকা প্ৰবাসী বেংগলীসকলক। গতিকে উক্ত দিনাখন আঁকি ভাওনাখন বলে বলে আহি যোগদান কৰক, সহযোগ কৰক আৰু শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক সমাজক আহি উৎসাহিত কৰক যাতে ভৱিষ্যতলৈ আমি এনেকুৱা ধৰণৰ অনুষ্ঠান পাতিব পাৰোঁ বা হৈ থাকে। গতিকে ইয়াৰ সবিশেষ ডিটেইলছ মই মোৰ ডিস্ক্ৰিপশ্যনত দি দিম, আপোনালোকে চাই ল'ব আৰু ইয়াৰ ভাওনাৰ কিছু আখাৰাৰ মুহূৰ্ত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম।